লাভলীনা আহি আছে। টকিঅ'ত পদক জিনি ঘৰৰ ছোৱালী ঘৰলৈ। লাভলীনাক আদৰণি জনাবলৈ ব্যাপক প্ৰস্তুতি। ৰাজ্যৰ প্ৰথমগৰাকী অলিম্পিকত পদক বিজয়ী লাভলীনা বৰগোহাঁই স্বভূমিলৈ আদৰণি জনাবলৈ এতিয়া প্ৰস্তুতিৰ যেন শেষ নাই। সৰুপথাৰ বাৰমুখীয়া গাঁৱৰ পৰা আৰম্ভ কৰি ৰাজ্যৰ প্ৰান্তে প্ৰান্তে লাভলীনাক আদৰণি জনাবলৈ চলিছে ব্যাপক প্ৰস্তুতি। ৰাজ্য চৰকাৰৰ টকিঅ'ত পদক জিনি বিশ্ববাসীৰ সন্মুখত অসমৰ নাম উজ্বলোৱা লাভলীনা বৰগোহাঁইক উষ্ম আদৰণি জনাবলৈ সম্পন্ন কৰিছে প্ৰস্তুতি। 12 আগষ্টত অসম পাবহি লাভলীনা। পুৱা 9 বজাত নামিবহি বৰজাৰ বিমানবন্দৰত। বিমানবন্দৰৰ পৰা শোভাযাত্ৰাৰে লাভলীনাক আদৰণি। হুঁচৰি বিহুৰে বিমানবন্দৰৰ পৰা আদৰি অনা হ'ব লাভলীনাক। কভিড প্ৰটকল মানি উলিওৱা শোভাযাত্ৰাৰ অন্তত তাজ বিমানত জিৰণি ল'ব লাভলীনাই। শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত অনুষ্ঠিত হ'ব আদৰণি অনুষ্ঠান। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আদৰণি জনাব লাভলীনাক। বিয়লি 3 বজাত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত ৰাজ্য চৰকাৰৰ পৰা ৰাজকীয় সম্বৰ্ধনা জ্ঞাপন কৰিব লাভলীনাক। অহা 12 তাৰিখে পুৱা 9 বজাত লাভলীনা বৰগোহাঁই আহি অসমত আহি উপস্থিত হ'বহি বৰজাৰ বিমানবন্দৰত। আৰু তাৰ পৰা তেওঁ পোনে পোনে আহিব। আমি তেখেতক জিৰণিৰ কাৰণে ব্যৱস্থা কৰিছোঁ হোটেল তাজ বিভাণ্ডাত। তাতে কিছু জিৰণি লৈ আবেলি 3 বজাত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত ৰাজ্য চৰকাৰৰ তৰফৰ পৰা তেখেতক আমি সম্বৰ্ধনা জ্ঞাপনৰ কাৰ্যসূচী আমি ইতিমধ্যে আমি গ্ৰহণ কৰিছোঁ। গোলাঘাটৰ সৰুপথাৰ বাৰমুখীয়া ঘৰখনলৈ নাযায় লাভলীনা। গুৱাহাটীৰ পৰাই পুনৰ উভতৰি যাত্ৰা কৰিব দিল্লীলৈ। ৰাজ্য চৰকাৰে লাভলীনাক পুৰস্কাৰ দিব আদৰণি অনুষ্ঠান। আমাৰ ক্ৰীড়া জগতখনৰ লগত জড়িত বিশিষ্ট ব্যক্তিসকল তাতে উপস্থিত থাকিব। আমাৰ অলিম্পিক এছ'চিয়েশ্যনৰ বিষয়ববীয়াসকল থাকিব, বিভিন্ন ফেডাৰেশ্যনৰ বিষয়ববীয়াসকল থাকিব, আৰু কিছু দল সংগঠনক আমি আমন্ত্ৰণ জনাম। লাভলীনা বৰগোহাঁই স্বগৃহ এই গৃহৰো সেই অঞ্চলৰো কিছু ব্যক্তি তাতে উপস্থিত থাকিব, তেওঁ পৰিয়ালৰ লোকসকলো উপস্থিত থাকিব, আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয় তাতে উপস্থিত থাকি আমাৰ ৰাজ্য চৰকাৰৰ তৰফৰ পৰা তেওঁক আমি সেই সভাতে সম্বৰ্ধনা জ্ঞাপন কৰিছোঁ। অলিম্পিকৰ ইতিহাসত অসমলৈ প্ৰথমটো পদক অনা লাভলীনাক আদৰিবলৈ এতিয়া উদগ্ৰীৱ ৰাজ্যবাসী। ৰাজ্য চৰকাৰে কভিড বিধি অনুযায়ী লাভলীনাক আদৰি আনিবলৈ প্ৰায় সম্পন্ন কৰিছে প্ৰস্তুতি। ৰাজ্যৰ বিশিষ্ট ক্ৰীড়াবিদ, ক্ৰীড়া সংগঠন, বিশিষ্ট ব্যক্তিৰ উপস্থিতিত অনুষ্ঠিত হ'ব এই আদৰণি অনুষ্ঠান। ব্যুৰো ৰিপৰ্ট, ঈশান নিউজ।